ৰাজ্যখনৰ লগতে ওদালগুৰি জিলাৰ খৈৰাবাৰীতো আৰম্ভ হৈছে মা বাসন্তী পূজা। প্ৰতিকূল বতৰতো বাসন্তী পূজাত ভক্তৰ সমাগম দেখা গৈছে খৈৰাবাৰী। পাঁচদিনীয়া শ্ৰী বাসন্তী দেৱীও আৰু গংগা পূজা। প্ৰথম দিনা আমাৰ যোৱা 7 এপ্ৰিলত বৃহস্পতিবাৰে আমাৰ ষষ্ঠী পূজা গ'ল, আৰু যোৱাকালি আমাৰ সপ্তমী পূজা হ'ল। সপ্তমী পূজা আছিলে আৰু লগতে আৰতী প্ৰতিযোগী সপ্তমী, আৰু আজি মহানৱমী অষ্টমী পূজা, ৰাতিপুৱাই গংগা পূজা হ'ল, গংগা স্নান হ'ল। আৰু এই অনুষ্ঠানে দর্শকর কেনেকুয়া, দর্শকর কেনেকুয়া হওয়ার এবার দর্শকর এবার পাইছো? বিগত 2 বছর আমি কারণে আমি আমি মানুহৰ দেখা পাইছো আৰু যথেষ্ট আমি আহ্বান জনাবা, যিহেতু আৰু 2 দিন আছে, সোমবাৰলৈকে আছে, আহ্বান জনাব পুষ্পাঞ্জলি দিয়ে আমি ভৱিষ্যতে।